নমস্কাৰ গাইজ, মই আজি বনাব লৈছোঁ আলু আৰু ব্ৰইলাৰে জোল। আহক কিদৰে বনাইছোঁ মই দেখাওঁ। আজি মই মাহঁতৰ ঘৰত ফুৰিব আহিছোঁ আৰু মা অকলে থকাৰ বাবে মই আজি এই তৰকাৰীখন বনাব লৈছোঁ। ইয়াৰ বাবে মই প্ৰথমতে পিঁয়াজ, আদা আৰু নহৰু একেলগে পেষ্ট বনাই লৈছোঁ আৰু পেষ্টখিনি মই অলপ দেৰি তেলত ফ্ৰাই কৰি লৈছোঁ। ইয়াতে মই ব্ৰইলাৰ ফ্ৰাই কৰিছিলোঁ। ব্ৰইলাৰ ফ্ৰাই কৰা তেলখিনিতে মই পেষ্টখিনি ফ্ৰাই কৰি লৈছোঁ। ইয়াতে নিমখ, হালধি গুড়ি আৰু জিৰা গুড়ি আৰু মিট মছলা অলপমান দি দিছোঁ, অনুমান অনুসৰি দিছোঁ। যিহেতুকে মই আলু আৰু ব্ৰইলাৰ সমানেই লৈছোঁ, তাৰ বাবে বেছি মছলা ইউজ কৰা নাই। এয়া ঘৰতে পিছা জলকীয়া গুড়া, তাৰ বাবে কালাৰটো অলপ বেলেগ। এইখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ আৰু ইয়াতে মই এতিয়া ব্ৰইলাৰখিনি দি অলপ টাইম ভাজি লৈছোঁ। অলপ দেৰি ভাজাৰ পিছত মই এইখিনি ইয়াত পানী ঢালি দিম আৰু পানী ঢালি দি অলপ দেৰি কাৰণে সিজিবলৈ দিম, যাতে আলুখিনি ভালদৰে সিজি যায়। এয়া পানী দিছোঁ আৰু পানীখিনি দি অলপ টাইমৰ কাৰণে 10 মিনিটৰ কাৰণে মই এইখিনি ঢাকি দিম। ঢাকি দি এইখিনি ধুনীয়াকৈ সিজিব দিম আৰু তাৰপিছত মই এইখিনি থিৰ হৈ যোৱাৰ পিছত বন্ধ কৰি দিম গেছৰ ফ্লেম। এয়া চাওক, মোৰ তৰকাৰী একেবাৰে ৰেডি হৈ গৈছে। বহুত ধুনীয়া থিৰ হৈছে আৰু গ্ৰেভি আলু নাভাঙাকৈ একদম বহুত ধুনীয়া হৈছে।